হে গাইজ, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। লগতে এটা কথা কওঁ যে মোৰ আৰু এটা ইউটিউব চেনেল আছে, নামটো হৈছে দেৱাশীষ ব্লগ 20K। আপোনালোকে যদি চাব বিচাৰে ডেচক্ৰিপশ্যনৰ লিংক দিয়া আছে, এবাৰ গৈ চাই ল'ব। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বিদুফাই ৱেব ছিৰিজখনৰ এটা ভাল খবৰ। আপোনালোকে বাৰু জানেনে বিদুফাই ৱেব ছিৰিজ ছিজনটো ইউটিউবত আপলোড নহয় বুলি? পিছে ক'ত ৰিলিজ দিয়া হ'ব এইবাৰ বিদুফাই আৰু কেতিয়া আহিব সবিশেষ জানিব পাৰিব আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। বিদুফাই ৱেব ছিৰিজখন এইবাৰ ৱেব ছিৰিজ হিচাপে নাহে, এইবাৰ বিদুফাইখন চিনেমা ৰূপে আহিব আৰু বিদুফাই ছিজনটো চিনেমাখন হলত ৰিলিজ দিয়া হ'ব। বিদুফাই চিনেমাখনত এইবাৰ আচুৰ্যৰ লগতে দীক্ষু এটা গানো শুনিব পাব। চিনেমাখনৰ শ্বুটিঙৰ কাম শেষ হৈছে। বিদুফাই চিনেমাখনৰ ওপৰত নীলোৎপল চলিহাই বিউটি বাইলুঙক ইণ্টাৰভিউত প্ৰশ্ন কৰোঁতে বিউটি বাইলুঙে কি বুলি ক'লে, ভিডিঅ' ক্লিপ এটা চাই লওঁ আহকচোন। আৰু লগতে বিউটি বাইলুঙক প্ৰশ্ন কৰিছিল যে বেহাৰবাৰী চিৰিয়েলখনত পুনৰ ঘূৰি আহিব নে নাহে, আৰু তেতিয়া বিউটি বাইলুঙে কি বুলি ক'লে শুনিলোঁ আহকচোন সৰু ভিডিঅ' ক্লিপ এটা। চিনেমাটোতো আমাৰ ইয়াতে ইমান বেছিও হৈ নাথাকে বা ইমান এটা হেভি এমাউণ্টো পোৱা নাযায়, য'ত মানে ধৰি লওক মই আজি এখন চিনেমা কৰি ফাৰ্ষ্ট খাদ্য তেনেকুৱাটোতো নহয়, কৰিব লাগিব। কিন্তু এইটো জানো, সেইকাৰণে গান কৰি আছোঁ। তাৰপিছত বিহু শ্ব' তিনিটা আছে, বিহু পিছত আকৌ চিৰিয়েলত আহিম বেহৰবাৰী বুলি নহয় আৰু কিবা নতুন কৰিব লাগিব। সেয়া বেহৰবাৰীয়ে আপোনালোকে ইয়াৰ ওপৰত কি ক'ব তলত কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই, আজিলৈ বাই বাই।